দেখিলে উসব খাই উঠিব হততে নেদেখা এটা দৃশ্য বাক্সার বজারত এতিয়া হুলব হৈ পৰিছে এন্দুৰৰ মাংস বন বিভাগ আৰু আৰক্ষী কেৰেপ নকৰাকৈ অসাধু ব্যৱসায়ীয়ে প্ৰতিদিনে বজাৰত বিক্ৰী কৰি আহিছে এন্দুৰৰ মাংস বজাৰত প্ৰতি কেজি এন্দুৰৰ মাংস 200 পৰা 300 টকা পৰ্যন্ত বিক্ৰী কৰি আহিছে এই সকল অসাধু ব্যৱসায়ীয়ে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ কুমাৰিকাটা বাগানপাৰা আৰু খোৱানখাটা সাপ্তাহিক বজাৰত হুলক এন্দুৰৰ মাংস এনেদৰে দূৰ দূৰণিৰ পৰা অহা গ্ৰাহকে শাৰী শাৰীকৈ মুকলিভাৱে থৈ দিয়া এন্দুৰৰ মাংস ক্ৰয় কৰাত ব্যস্ত হৈ পৰিছে উল্লেখ্য যে কৃষক ৰাইজে পকা ধান পথাৰৰ পৰা চপাই ঘৰলৈ অনাৰ পিছতে একাংশ অসাধু ব্যৱসায়ীয়ে নিশা কৃষি পথাৰত ফান পাতি এন্দুৰ নিধন কৰি বজাৰত মুকলিভাৱে চলাই আহিছে এন্দুৰৰ মাংসৰ ৰমৰমীয়া ব্যৱসায় ধান খাই বোলে এন্দুৰৰ বৃহৎ বোলে ধান টানি লয় সেইকাৰণে মাৰি মাৰি আনি কিনে আমাৰ বজাৰতে মাৰ্কেটত বিক্ৰী হয় আমি ফানে দি ধৰোঁ বাঁহৰ ফানে আমি লৈ যাওঁ আমাৰ এতিয়া 200 টকা মাৰ্কেটত বিক্ৰী কৰি আছোঁ এতিয়া প্ৰশ্ন হয় বন বিভাগ আৰু আৰক্ষীয়ে কিয় নাকি লগাবলৈ সক্ষম হোৱা নাই এইসকল অসাধু ব্যৱসায়ী নে আৰক্ষী আৰু বন বিভাগক মেনেজ কৰি অসাধু ব্যৱসায়ীসকলে চলাই আহিছে এই ৰমৰমীয়া ব্যৱসায় মুছলপুৰৰ পৰা সুবৰ্ণ পাঠক ৰিপৰ্ট প্ৰাগ নিউজ